অসম অৰুণাচল সীমান্তৰ জাগুন জয়ৰামপুৰত সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ প্ৰতিমূৰ্তি স্থাপনৰ আধাশিলা উদ্মোচন। শিল্পীগৰাকীৰ 92তম উপচা দিনৰ শুভক্ষণত এনে আদৰণিৰ পদক্ষেপ অসম অৰুণাচলী ৰাইজৰ। অনুষ্ঠানটিত উপস্থিত থাকে বিশিষ্ট গণ্য মান্য ব্যক্তি আৰু দুয়োখন ৰাজ্যৰ দুজনকৈ বিধায়ক। সমগ্ৰ ৰাজ্যৰ লগতে তিনিচুকীয়া জিলাৰ অসম অৰুণাচল সীমান্তৰ জাগুনৰ জয়ৰামপুৰত সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ প্ৰতিমূৰ্তি স্থাপনৰ আধাশিলা উদ্মোচন কৰে মাৰ্ঘেৰিটাৰ বিধায়ক ভাস্কৰ শৰ্মা আৰু চুবুৰীয়া ৰাজ্যৰ অৰুণাচল প্ৰদেশৰ জয়ৰামপুৰৰ বিধায়ক লাইছেম সিমাইয়ে। শিল্পীগৰাকীয়ে 92তম সংখ্যক উপজা দিনৰ লগতে সংগতি ৰাখি দুয়োখন ৰাজ্যৰ বিভিন্ন জাতি জনগোষ্ঠীৰ মিলনভূমি অসম অৰুণাচল সীমান্তৰ জাগুনৰ জয়ৰামপুৰত আজি দুখনকৈ ৰাজ্যৰ একত্ৰিত হৈ নতুন অধ্যায়ৰ পাতনি মেলে। সমূহীয়াৰ অঞ্চলটোৰ দাতৃত্বে সকলোৱে উপস্থিত সুধাকণ্ঠৰ প্ৰতিমূৰ্তি স্থাপনৰ আধাশিলা উদ্মোচন কৰি মাৰ্ঘেৰিটাৰ বিধায়ক ভাস্কৰ শৰ্মা আৰু জয়ৰামপুৰৰ বিধায়ক লাইছেম সিমাইয়ে দুয়োখন ৰাজ্যৰ লোকসকলক ভাতৃত্ববোধৰ এনাজৰিক একেমুখে শলাগ লয়। শিল্পীগৰাকীৰ উপচা দিনৰ শুভক্ষণত তেখেতৰ অনুৰাগীসকলে বন্তি প্ৰজ্বলনে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন কৰে। অনুষ্ঠানটিত ভূপেন্দ্ৰ সংগীতৰ পৰিৱেশন কৰি পথাৰৰ শিল্পী লোহিত গগৈয়ে মঞ্চ মুকলি কৰে। পৰৱৰ্তী সময়ত অসম অৰুণাচলৰ বিভিন্ন জাতি জনগোষ্ঠীৰ নিজ নিজ জাতীয় নৃত্য আৰু গীতৰ শৰাই পৰিৱেশন কৰে বহু নৱপ্ৰজন্মৰ কলা কৌশলীয়ে। উল্লেখ্য যে অনুষ্ঠানটিত এখনি মুকলি সভাৰো আয়োজন কৰা হয়। সভাখনৰ ভাষণ প্ৰসংগত দুই এগৰাকী বিধায়কে স্বনামধ্যন শিল্পীগৰাকীৰ 93 সংখ্যক উপজা দিনৰ পূৰ্বে তেখেতৰ প্ৰতিমূৰ্তি উক্ত স্থাপন কৰা হ'ব বুলি মন্তব্য প্ৰদান কৰে। লগতে বিধায়কদ্বয়ে আয়োজিত সকলোকে এনে এক পদক্ষেপৰ বাবে ধন্যবাদ জনাই অভিনন্দন জ্ঞাপন কৰে। মাৰ্ঘেৰিটাৰ পৰা শ্যাম যাদৱ, সাংস্কৃতিক গোষ্ঠীয়ে আজি তেওঁলোকক উষ্ম আদৰণি জনাইছে। যিহেতু আজি পবিত্ৰ, গতিকে সমূহ দুভাগক ভাস্কৰ শৰ্মা ডাঙৰীয়া আৰু লগতে জয়াপুৰ বিধায়ক লাচেম সিমাই ডাঙৰীয়া আহি ইয়াত উপস্থিত হৈ জগত চাম আসন গ্ৰহণ কৰিবৰ কাৰণে আমি অনুৰোধ কৰিছোঁ। ইয়াৰ পাছতে আমি মুখ্য অতিথি হিচাপে নিমন্ত্ৰণ কৰি অনা আমাৰ মই মোৰ বাসন্দ বুলি ক'লোঁ, এইটো বহুত ভাল ইনিচিয়েটিভ আছে আমাৰ অসম আৰু অৰুণাচলৰ কাৰণে এটা কৰ্ডেল ৰিলেশ্যনশ্বিপ বনাবলৈ এইটো বহুত ভাল ইনিচিয়েটিভ। ভূপেন্দাৰ হৈ তাৰ নামটোৱে আমাৰ কাৰণে একদম সবচে ডাঙৰ আছে। তেওঁৰ নামত এইটো সংস্থা ইয়াত কালচাৰেল চেণ্টাৰ যোনটো হ'ব, এইটো আমাৰ কাৰণে খুব ভাল, ভৱিষ্যতৰ কাৰণে ভাল, ইয়াং জেনেৰেশ্যনছ কাৰণে এটা ভাল কালচাৰেল এক্সচেঞ্জ চেণ্টাৰ হ'ব। অৰুণাচল এই ভাতৃত্ববোধ সমন্বয়ৰ ক্ষেত্ৰত যিটো আমাৰ ডিং পাটকাই বুলি জনাজাত হৈছিলে, কিছু সময়ৰ কাৰণে বিৰতি হৈছে ডিং পাটকাইটো। তাৰ লগতে সমন্বয় ৰাখি আমি অসম অৰুণাচলৰ আমাৰ ভাতৃত্ববোধটো আৰু ভাল কৰিবৰ কাৰণে এই অঞ্চলটো আমি বাছি লৈছোঁ। উদ্যোক্তাসকলে বাছি লৈছে, আমাক নিমন্ত্ৰণ জনাইছে, আমি আহিছোঁ, খুব ভাল লাগিছে। আজি ভূপেন হাজৰিকা 92 জন্মতিথি, তেখেততো শ্ৰদ্ধা জনাবই লাগিব। আৰু এনেকুৱা ধুনীয়া আয়োজন কৰিছে এই জেগাটোত, খুব ভাল লাগিছে আহি পেলাই। গতিকে আজি আমি যিখিনি কথা ইয়াত ক'লোঁ আৰু যিখিনি আমাৰ ওপৰত আশা আছিলে উদ্যোক্তাসকলৰ, সেই উদ্যোক্তাসকলে আমি দুয়ো অৰুণাচল আৰু অসম জয়ৰামপুৰ আৰু মাৰ্ঘেৰিটাৰ বিধায়কদ্বয়ে আমি দুয়োজনে মিলি পেলাই সৰ্বপ্ৰথমে অহা বছৰ যাতে 93 জন্মতিথিত আগে আগে আমি প্ৰথম ভূপেন হাজৰিকা এটা স্পীচো আমি দুয়ো মিলি পেলাই ইয়াত দিম বুলি আমি ঘোষণা কৰিছোঁ আৰু এটা আমি বনাই দিম তেতিয়ালৈকে। আৰু অকল ভূপেন হাজৰিকা স্পীচটো বনালেই নহ'ব, তেখেতক দেখভাল কৰিবৰ কাৰণে, তাত মানুহ থাকিবৰ কাৰণে, যোগাযোগ কৰিবৰ কাৰণে আমি এখন প্ৰাক
পাৰ্ক এখন বাটাৰফ্লাই হওক যেনেকুৱা হওক তেনেকুৱা এখন ধুনীয়া পাৰ্ক এটা আমি যদি কৰোঁ তেতিয়া অহা যোৱা কৰা মানুহবিলাকে তাত হ'ব চাব সোমাব। লগতে আমি অফিচ কমিউনিটি কৰিবৰ কাৰণে কালচাৰ কিছুমান বস্তুবিলাক কৰিবৰ কাৰণে আমি অফিচ তেনেকুৱা আঁচনিবিলাক আমি এতিয়া তৈয়াৰ কৰিম। কিন্তু আজি প্ৰথম দিন আমি আজিহে ঘোষণা কৰিছোঁ, আমি পৰ্যায়ক্ৰমে তদন্ত কৰি পেলাই আমি এইখিনি এষ্টিমেট চেষ্টিমেট কৰি আমি মুখ্যমন্ত্ৰীসকলৰ লগত কথা পাতি পেলাই কোনটো ফাণ্ডৰ পৰা আমি টকা ভূপেন দাই তাহানিতে গাই গৈছিল পাহাৰ ভয়া মোৰ সংগম থলিতেই বন্ধু এজন মোৰ আছিল এদিন ৰদালিৰে ভৰাখি সোণালী খুদিন সোণ খৰাখি সোণালী খুদিন এই পাহাৰ ভৰিয়া মোৰ এখন সংগম অসম আৰু অৰুণাচল সীমামূৰীয়া ঠাই জয়ামপুৰ। আমি ভাবিছোঁ ভাতৃত্ববোধেৰে গৰিবা সমাজ ভূপেন দাই তাহানিতে শিকালে সমাজ ভাতৃত্ববোধেৰে গৰিবা সমাজ ভূপেন দাই তাহানিতে শিকালে আমাক সংস্কৃতি সম্প্ৰীতি প্ৰগতিৰ ধ্বনি বিভেদৰ নাই যৌত বকা বিভেদৰ নাই যৌত বকা ভাতৃত্ববোধেৰে গৰিবা সমাজ। শিল্পীগৰাকীয়ে আপোনাৰ তীৰাপ অঞ্চলক লৈ আৰু কিবা এষাৰ কৰি গৈছিল তীৰাপ সীমান্ত ৰূপৰ নায়ন্ত নক্তে অংশু ডাংচা যুগলি দেখিলোঁ মনৰ সেউজ দিগন্ত এনেকুৱাবিলাক চিৰযুগমীয়া গীতবিলাক এই গীতবিলাককে আৰ্হি হিচাপে লৈ আমি ভাতৃত্ববোধেৰে এখন সমাজ গঢ়িবলৈ চেষ্টা কৰিছোঁ ভূপেন দা য'ত মধ্যস্থতাকাৰী হিচাপে ভূপেন দা আদৰ্শ কৰি ইয়াত তেখেতৰ প্ৰতিমূৰ্তি স্থাপন কৰা হ'ব বুলি প্ৰতিমূৰ্তি এটা আমি ইয়াতে স্থাপন কৰিবৰ কাৰণে ইয়াৰ স্থানীয় ৰাইজ অসম আৰু অৰুণাচল দুয়োখন ৰাইজৰ মাজত শুভাকাংক্ষী ভূপেন দাৰ অনুৰাগী ৰাইজৰ মাজত আলোচনা কৰি এইখন যাতে সমন্বয়ৰ ক্ষেত্ৰ হিচাপে পৰিগণিত হওক তেনেকুৱা এটা প্ৰস্তুতি আমি স্থাপন কৰিম। স্থানীয় বিধায়ক ভাস্কৰ শৰ্মা আৰু লগতে আমাৰ চুবুৰীয়া ৰাজ্যৰ যি অৰুণাচল প্ৰদেশ অৰুণাচল প্ৰদেশৰ নামসমূহৰ যি বিধায়ক আছিল তেখেতলোকে তেখেতলোকৰ মন্তব্যত ইতিমধ্যে দাঙি ধৰিছে যে তেখেতলোকে নিজৰ যি এৰিয়া আছে অঞ্চল আছে যি তেওঁলোকৰ জুৰিডিকশ্যন তেওঁৰ গোটেই ৰাইজৰ তৰফৰ পৰা ইতিমধ্যে প্ৰত্যেকে মুখ্যমন্ত্ৰীলৈ আবেদন জনাব এই ক্ষেত্ৰত তেখেতলোকে যথেষ্টখিনি সহায়ৰ হাত আগবঢ়াম বুলি ভাবিছে। নিশ্চয় আমি আশা কৰিছোঁ বৰ্তমান চৰকাৰখনে সদায় সাংস্কৃতিক দিশটোকো প্ৰাধান্য দি আহিছে নিশ্চয় আৰু আমাৰ দুয়োগৰাকী বিধায়কৰ জৰিয়তে মুখ্যমন্ত্ৰীসকলৰ লগত আলোচনা কৰি আমাৰ